Welcome back to my channel Pakghar and lifestyle. আজি মই কুকিং আৰু লাইফষ্টাইল ৰিলেটেড some tips and tricks লৈ আহিছো। মোৰ ফাৰ্স্ট টিপছটো হৈছে এই ধৰণৰ জোতা সফা কৰা। আৰু এয়া সব দেখিছে এজু স্কুলৰ বগা জোতা। সাধাৰণতে বগা জোতাজু খুব সোনকালে লেতেৰা হৈ যায় নহয় নে? আৰু যদি আপোনালোক ফুৰিবলৈ যোৱা জোতা থাকে সেইবিলাক জোতা ধুই থাকিলে বেয়াও হৈ যায় আৰু আঠাবিলাকো এৰাই যায় পিছলে। আৰু এই ট্ৰিক্সটো সাধাৰণতে আপোনাৰ যদি ইমাৰ্জেন্সি হয় বা আপুনি পাহৰি থাকিলে ধুবলৈ আৰু তৰু ডাৱৰীয়া তেনে ক্ষেত্ৰত আপোনালোকে এই টিপছটো ইউজ কৰিব পাৰে। আপোনালোকৰ ওচৰত যদি ৱাইপছ আছে তেনেহ'লে এই ৱাইপছটি এই ধৰণে মোহাৰি চাবচোন, চাব গোটেই লেতেৰাখিনি চফা হৈ যাব। আৰু এয়া চাওক মই আপোনালোকক কৰিও দেখুৱাইছোঁ। আৰু পৰাপক্ষত আপোনালোকে সৰু লাগিলে বৰ ডাঙৰ নহ'লেও সৰু পেকেট এটা ৱাইপছ আনি থ'ব, যাতে যদি বতৰটো ডাৱৰীয়া কৰে বা কেনেবাকৈ ধুবলৈ পাহৰি যায় বা আপোনালোকক ফুৰিবলৈ যোৱা জোতাযোৰ যোনযোৰ আপোনালোকে ধুলে হয়তো বেয়া হৈ যোৱা ভয় থাকে, তেনেকুৱা জোতাত আপোনালোকে এই ধৰণে ৱাইপছ দি চফা কৰি চাবচোন, দেখিব পূৰা ক্লিন হৈ যায়। আৰু এয়া চাওক মই আপোনালোকক ডিফাৰেঞ্চটো দেখুৱাই দিছোঁ। এয়া দেখিছেনে পাৰ্থক্যটো ধৰিব পাৰিছে? এয়া চাওক, এইটো এবাৰ ট্ৰাই কৰিবচোন। আৰু মোৰ ছেকেণ্ড টিপছটো হৈছে জলকীয়াৰ ওপৰত। আৰু আপোনালোকে যদি জলকীয়া আচাৰ বনাবলৈ লৈছে বা কিহবাত কাটিব খুজিছে তেনেহ'লে জলকীয়াই যাতে আপোনাৰ হাতখন নুপুৰে তাৰ কাৰণে আপোনালোকে কি কৰিব, হাতত অকণমান মিঠাতেল সানি ল'ব এইদৰে, তাৰপিছত কাটিব। দেখিব আপোনালোকৰ হাতত অকণো জ্বলা নালাগে। আৰু এয়া চাওক মই মিঠাতেল লগাই ল'লোঁ আৰু ধুনীয়াকৈ কাটি লৈছোঁ। এই গোটেইখিনি জলকীয়া মই চুৰিয়ে কাটিলোঁ। এয়া দেখিছে। আৰু এইটো টিপছো কৰি চাবচোন, চাব আপোনাৰ হাতখন জলকীয়া যদিও কাটিলে কিন্তু আপোনাৰ হাতখন নুপুৰে। এয়া দেখিছে মই আপোনালোকক এনেকৈও কাটি দেখুৱাই দিছোঁ। আৰু থাৰ্ড টিপছটো হৈছে পনীৰ ওপৰত। সাধাৰণতে ফ্ৰ'জেন পনীৰ বা আমি কেতিয়াবা পনীৰ কিনি ফ্ৰিজত থৈ দিওঁ, তেতিয়া ফ্ৰিজত থ'লে পনীৰ কেইপিচ টান হৈ পৰে। তেনে ক্ষেত্ৰত আপোনালোকে পানী অকণমান বইল কৰি ল'ব আৰু সেই পনীৰখিনি অলপ সময়ৰ কাৰণে তিয়াই ৰাখিব আৰু দেখিব পনীৰখিনি একদম কোমল হৈ পৰিব। এয়া চাওক দেখিছে? এই ট্ৰিক্সটো আপোনালোকে ফ'ল' কৰিবচোন। যদি আপোনালোকৰ ওচৰত ফ্ৰ'জেন পনীৰ আছে বা আপোনালোকে ফ্ৰিজত ৰাখি থৈছে, সেই তেনে ক্ষেত্ৰত পনীৰখিনি সাধাৰণতে বহুত টান হৈ যায় আৰু খাবলৈ বেয়া হয়। এয়া চাওক কোমল। বিচনাখন আমি সাধাৰণতে যদি এনেই পাৰি পাই এনেকৈ ভৰাই থৈ দিওঁ, তেতিয়া কি হয়, অলপমান কিবা এটা বহিলে বা অলপমান ইফাল সিফাল কৰিলে বিচনাখন কুচমুচ খাই যায় নহয়নে? বা ল'ৰা ছোৱালীয়ে যদি অলপমান জঁপিয়াইও দিয়ে বিচনাৰ ওপৰত, গোটেইখন টান খাই আহে। তেনে ক্ষেত্ৰত আপুনি কি কৰিব, বিচনা 4টা চুকতে মই দেখুওৱাৰ দৰে এইদৰে গাঁঠি মাৰি দিবচোন, চাব আপোনাৰ বেডশ্বীটখন ইফাল সিফাল হৈ নাযায়। এয়া চাওক এই ধৰণে এটা গাঁঠি মাৰি দিব। সাধাৰণ এটা চিম্পল গাঁঠি, কিন্তু এইটোৱে বহুত কামত আহে। এই ধৰণে আপুনি চাৰিওকাষে এটা গাঁঠি দি দিব, চাব আপোনাৰ বেডশ্বীটখনো বৰ বেছি কুচমুচ খাই নাথাকে। কিছুমানে ইলাষ্টিকো লগায়, মই সেইবিলাক নাই কৰা, কাৰণ ধুবলৈ মেলিবলৈ এইটোৱে মই বেষ্ট পাওঁ, ইজিও হয়। এয়া চাওক তুলি থাকিলে একো নহয় বাৰু, কিন্তু যাৰ ঘৰত মেট্ৰেছ আছে সিহঁতে হয়তো এইটো ফেচ কৰিছে প্ৰব্লেম, যে বেডশ্বীটখন খুচিবলৈ বৰ দিগদাৰ হয়। তেনে ক্ষেত্ৰত আপোনালোকে এই ধৰণে এডাল স্কেল ল'ব বা কিবা বাঁহ বা এনেকৈ লাঠি এডাল ল'লেও হ'ব, আৰু এই ধৰণে এনেকৈ কৰি দিব, ধুনীয়াকৈ বেডশ্বীটখন সোমাই যায়। এয়া চাওক এই ধৰণে এনেকৈ খুচি দিব, নহ'লে মেট্ৰেছৰ তলত আপোনাৰ বেডশ্বীটখন ভৰাবলৈ বৰ অসুবিধা হয়। এইটো আপোনালোকে টিপছ এবাৰ ফ'ল' কৰি, আৰু মই ইয়াত যিমানকেইটা টিপছ দেখুৱাইছোঁ আপোনালোকে শেষত মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকৰ টিপছ আৰু ট্ৰিক্সকেইটা কেনেকুৱা লাগিলে।
আৰু আপোনালোকৰ ইয়াৰ ভিতৰত কোনটো বেছি ভাল লাগিলে। আৰু এয়া চাওক মই সাধাৰণতে এই ধৰণে কৰোঁ কাৰণ মোৰ মেট্ৰিক্সখন এই ফাকত বহুত কম আছে দেখিছেনে, আঙুলি সোমাবলৈকে দিগদাৰ হয়। সেইকাৰণে মই প্ৰায় স্কেল দিয়ে এনেকৈ ভৰাই লওঁ। ছয় নম্বৰ টিপছটো হৈছে বেডশ্বীট ৰখা। মই সদায় বেডশ্বীট আৰু তাৰ বেডশ্বীটৰ পিলো কভাৰটো এটা পিলো ভিতৰত মই বেডশ্বীটখন আৰু তাৰ ছেকেণ্ড পিলোটো এই ধৰণে সুমুৱাই ৰাখি থওঁ। তেতিয়া আপুনি আলমাৰীত ৰাখিলে বা ৰেকত য'তে ৰাখে টান মাৰি আনিবলৈও সুবিধা হয় আৰু বস্তুখিনি হেৰাইও নাযায় যে ইয়াৰ গাৰু কভাৰটো ক'ত আছে সেই ধৰণে বিচাৰি থাকিবলৈও দৰকাৰ নপৰে। আৰু 7 টিপছটো হৈছে ধনিয়া ওপৰত। এইটো আপুনি ধনিয়া পদিনা যিয়ে হওক এইটো টিপছ ফ'ল' কৰিব পাৰে। আৰু এয়া চাওক আপোনালোকে যেতিয়াই ধনিয়া আনিব বজাৰৰ পৰা এই তলৰ শিপাডাল কাটি থ'ব, তেতিয়া ধনিয়াটো ফটককৈ বেয়া হৈ নাযায়। এই ধৰণৰ কণ্টেইনাৰ সাধাৰণতে আমাৰ চবৰ ঘৰতে থাকে নহয়নে? এইটো আমি যদি খানা অৰ্ডাৰ কৰোঁ অনলাইন খানা বা কিবা প্ৰায় থাকেই আহে আৰু মিঠাই ডবা বা কিবা কিবি অনলাইন খানাত, গতিকে তেনেকুৱা ডবাবিলাকো আমি ৰিইউজ কৰিব পাৰোঁ। আৰু এয়া চাওক এই ধৰণে ধনিয়াখিনি ধুব নালাগে, জাষ্ট আমি বজাৰৰ পৰা তেনেকৈ আনিছে কাটি পাই এই ধৰণে ভৰাই ওপৰত টিশ্যু পেপাৰখন দি থৈ দিব। ধুই দিলে কি হ'ব, পানী সোমাই গ'লে ধনিয়াখিনি সোনকালে গেলি যায়। সেইকাৰণে মই যেতিয়া দৰকাৰ পৰিব তেতিয়া ধুই লওঁ। আৰু 8 নম্বৰ টিপছটো হৈছে বেঙেনাৰ ওপৰত। বেঙেনা বাকলি এৰুৱাবলৈ পুৰা পিছত এৰুৱাবলৈ বৰ দিগদাৰ নহয়নে? ছালখন এৰালে তাৰ লগতে বেঙেনা মঙহখিনিও গুচি যায়। আৰু মিঠাতেল সানি ল'লে অকণমান সুবিধা হয়, কিন্তু হ'লেও কেতিয়াবা তাতো দিগদাৰ হৈ যায়। তেতিয়া আপুনি কি ক'ব, মিঠাতেলটো সানিবই আৰু লগালগ আপুনি ঠাণ্ডা পানীত তিয়াই দিব। ঠাণ্ডা পানীত তিয়াই দিয়াৰ পিছত আপুনি এৰুৱাই চাব অকণো ৱেষ্ট নাযায়। এয়া চাওক মই আপোনালোকক দেখুৱাই দিছোঁ, দেখিছে? এয়া চাওক অকণো ৱেষ্ট হোৱা নাই। এনেকুৱা পালে জনাবচোন। 9 নম্বৰ টিপছটো হৈছে কলডিলৰ ওপৰত। সাধাৰণতে কলডিল কাটিবলৈ বৰ টান লাগে নহয়নে? গোটেই হাতে চাতে চেকা লাগে আৰু ছুৰী কটাৰীখনতো চেকা লাগে। সেইকাৰণে আপুনি কি কৰিব, কলডিল কাটিবলৈ হ'লে সদায় পানীত হালধি এচামুচ দি ল'ব, হালধি দি ল'ব। তাৰপিছত কাটিবচোন, চাব আপোনাৰ কটাৰীখনো লেতেৰা নহয় আৰু কলডিলখিনিও কোলা পৰি নাযায়। আমাৰ 10 টিপছটো হৈছে কোমল চাউলৰ ওপৰত। আমি জলপান খাই খুব ভাল পাওঁ নহয়নে? আৰু বিহু চিহু এনেকুৱা অকেজনবিলাকতো আমাৰ জলপান ওলায়। গতিকে কোমল চাউল তিয়াই পাই খোৱা মানে বহুত সময় যায়, অকণমান আধা ঘণ্টা বা 15-20 মিনিট তিয়াই থ'ব লাগে, কোমল হৈছেনে চাব লাগে। তেনে ক্ষেত্ৰত আপুনি এটা টিপছ ইউজ কৰিব পাৰে। আপুনি এটা কুকাৰতে ভৰাই দিব আৰু এটা হুইচেল, বৰ বেছি হুইচেল নহয়, মাত্ৰ এটা হুইচেল দিয়াব, অকণমান পানী দিব। যেনেকৈ আমি পোলাও বনাওঁ সেইধৰণে অকণমান, তাতোকৈ কমেই অকণমান দি পাই এটা হুইচেল দিয়াই দিবচোন, চাব আপোনাৰ একদম ফটাফট আপোনাৰ জলপান ৰেডি। আৰু নেক্সট টিপছটো হৈছে লাষ্ট যোনটো, সেইটো হৈছে মোৰ পাটৰ কাপোৰৰ ওপৰত। আপুনি পাটৰ কাপোৰ মাজে সময়ে এটলিষ্ট তাৰ ভাঁজকেইটা ওলট পালট কৰি থাকিব, তেতিয়া কাপোৰযোৰ মাজে মাজে ফাটি নাযায়। কাৰণ পাটৰ কাপোৰ বহুত পুৰণা হৈ গ'লে বা বহুত বছৰ হৈ গ'লে ফিচিকি যোৱা নিচিনা হৈ যায় হয়নে, আৰু ভাঁজবিলাক পৰি যায়। গতিকে আপোনালোকে ওলট পালট কৰি ৰাখিব। আৰু 12 টিপছটো হৈছে ব্ৰেডৰ ওপৰত। ফ্ৰিজত আপোনালোকে ব্ৰেড কেতিয়াও নাৰাখিব। আৰু চাওক কেতিয়াবা ব্ৰেড ইউজ কৰাৰ পিছত আমাৰ ফটককৈ হাতত শ্লিপ নাপাওঁ, তেনে ক্ষেত্ৰত আপোনালোকে এই টিপছটো ইউজ কৰিব পাৰে।